স্বাগতম জনাইছো এই মুহূৰ্তলৈ ষ্টুডিঅত পৰস্মিতা। আৰম্ভণিতে এক ব্ৰেকিং নিউজ। গুৱাহাটী ষ্টেচনত ৰেল আৰক্ষীৰ অভিযান আৰু ৰাজধানী এক্সপ্ৰেছৰ পৰা জব্দ কৰা হৈছে ড্ৰাগছ। জব্দ কৰা হৈছে 240 গ্ৰাম ওজনৰ 2 পেকেট মৰফিন। ৰেল আৰক্ষীৰ জালত বিহাৰৰ এটা ড্ৰাগছ সৰবৰাহকাৰী। ড্ৰাগছ সৰবৰাহকাৰীটোৰ নাম হৈছে ৰাজকুমাৰ শ্বাহ। পুনৰবাৰ জনাইছো গুৱাহাটী ষ্টেচনত ৰেল আৰক্ষীৰ অভিযানত ইতিমধ্যেই জব্দ কৰা হৈছে ড্ৰাগছ। জব্দ কৰা হৈছে 240 গ্ৰাম ওজনৰ 2 পেকেট মৰফিন। ৰেল আৰক্ষীৰ জালত পৰিছে বিহাৰৰ এটা ড্ৰাগছ সৰবৰাহকাৰী আৰু ড্ৰাগছ সৰবৰাহকাৰীটোৰ নাম ৰাজকুমাৰ শ্বাহ বুলি চিনাক্ত কৰা হৈছে। ৰাজধানী এক্সপ্ৰেছ ৰূপা 240 গ্ৰাম ওজনৰ 2 পেকেট মৰফিন উদ্ধাৰ কৰা হৈছে। লগতে জব্দ কৰা হৈছে এই মৰফিন, লগতে এটা ড্ৰাগছ সৰবৰাহকাৰীক আটক কৰিছে। নাম হৈছে ৰাজকুমাৰ শ্বাহ আৰু ইতিমধ্যেই সোধা পোছা অব্যাহত ৰাখিছে ৰেল আৰক্ষীয়ে যে ড্ৰাগছসমূহ কলৈ নিয়াৰ কেনেধৰণৰ কি পৰিকল্পনা আছিল তাক লৈ এতিয়া প্ৰশ্ন উত্থাপন হৈছে। গুৱাহাটী ষ্টেচনত ৰেল আৰক্ষীৰ অভিযানত ইতিমধ্যেই ৰাজধানী এক্সপ্ৰেছৰ পৰা জব্দ কৰা হৈছে 240 গ্ৰাম ওজনৰ 2 পেকেট মৰফিন। আৰু সদৌ অসম ছাত্ৰ সন্থাৰ সপ্তদশ দুলীয়াজান অধিৱেশনৰ হৈছে আজি দ্বিতীয়টো দিন। অধিৱেশনৰ বাবে ইতিমধ্যে দুলীয়াজানৰ চলা কটকী ৰাজহুৱা খেলপথাৰত উখল মাখল পৰিৱেশে বিৰাজ কৰিছে। আটক ধুনীয়াকৈ নিৰ্মাণ কৰি তোলা হৈছে বিশাল মূল মণ্ডপ আৰু বিভিন্ন চিত্তাকৰ্ষক আৰ্হি। আজি সদৌ অসম ছাত্ৰ সন্থাৰ পতাকা উত্তোলন কৰিব সভাপতি দীপাংকন নাথে। 10:30 বজাত শ্বহীদ তৰ্পণ কৰিব সাধাৰণ সম্পাদক লুৰিণ জ্যোতি গগৈ। দিনৰ 11:00 বজাত সমন্বয়ৰ সাংস্কৃতিক শোভাযাত্ৰা উদ্বোধন কৰিব আছুৰ মুখ্য উপদেষ্টা ডক্টৰ সমুজল কুমাৰ ভট্টাচাৰ্যই। অনুষ্ঠানত অংশগ্ৰহণ কৰিব অভিনয় শিল্পীদ্বয় অৰুণ হাজৰিকা, মাধুৰিমা চৌধুৰী আৰু কণ্ঠশিল্পী দীপলীনা ডেকাই। বিয়লি 2 বজাত জগত শইকীয়া সোঁৱৰণী জনগোষ্ঠীয় সাংস্কৃতিক সমাৰোহ উদ্বোধন কৰিব ৰজত কমল বঁটাপ্ৰাপ্ত বিশিষ্ট চলচ্চিত্ৰ পৰিচালক যদুমণি দত্তই। 3 বজাত গ্ৰন্থমেলা আৰু প্ৰদৰ্শনী থলীতে অনুষ্ঠিত হ'ব মুকলি কুইজ প্ৰতিযোগিতা। সন্ধিয়ালৈ 5 বজাত প্ৰতিনিধি সভা উন্মোচন কৰিব ডক্টৰ সমুজল কুমাৰ ভট্টাচাৰ্যই। 6 বজাত সাংস্কৃতিক অনুষ্ঠান উদ্বোধন কৰিব অৱসৰপ্ৰাপ্ত শিক্ষক পুনৰাম বৰগোহাঁয়ে। উল্লেখ্য যে এই অধিৱেশনতে ঘোষণা কৰা হ'ব আছুৰ পৰৱৰ্তী সভাপতি আৰু সম্পাদকৰ নাম। আছুৰ বাগজৰী কাৰ হাতলৈ যাব তাক লৈ চলিছে জল্পনা কল্পনা। আছুৰ অধিৱেশনৰ আজি দ্বিতীয়টো দিন পোৱাৰ ভাগত আমি দেখুৱাইছিলোঁ যে কেনেদৰে সাজু হৈ পৰিছে চলা কটকী পুখুৰী। আৰু ইতিমধ্যে আমি জনাইছোঁ যে বিভিন্ন প্ৰান্তৰ পৰা যিসকল প্ৰতিনিধি গৈছে তেওঁলোকক আদৰিবলৈ ইতিমধ্যেই বিভিন্ন আটক ধুনীয়াকৈ সজাই পৰা তোলা হৈছে। তোৰণ, লগতে তেওঁলোকৰ থাকিবলৈ যি আশ্ৰয় শিবিৰ তাৰো ব্যৱস্থা কৰা হৈছে। সপ্তদশ দুলীয়াজান অধিৱেশনৰ বাবে ইতিমধ্যেই বিভিন্ন প্ৰান্তত চলিছে ব্যাপক চৰ্চা, যিহেতু এইখন অধিৱেশনৰ পিছতেই যেতিয়া বাছনি হ'ব নিৰ্বাচন বিষয়া বাছনি সভা অনুষ্ঠিত হ'ব শনিবাৰৰ দিনটোত, তাতে ঘোষণা কৰা হ'ব আছুৰ পৰৱৰ্তী সভাপতি আৰু সম্পাদকৰ নাম। আৰু ইতিমধ্যেই সমুজ্জ্বল কুমাৰ ভট্টাচাৰ্যই আছুৰ মুখ্য উপদেষ্টা পদৰ পৰা অব্যাহতি লোৱাৰ সম্ভাৱনা, যিহেতু তেওঁ পূৰ্বতেও ব্যক্ত কৰিছে যে দুলীয়াজান অধিৱেশনত তেওঁ অৱসৰ ল'ব আছুৰ পৰা। আৰু সমুজ্জ্বল কুমাৰ ভট্টাচাৰ্যৰ ঠাইত কোনে আচলতে মুখ্য উপদেষ্টা হিচাপে তাত থাকিব, সেই পদত অধিষ্ঠিত হ'ব তাক লৈও এতিয়া চৰ্চা অব্যাহত আছে। পৰৱৰ্তী সভাপতি সম্পাদক কোন হ'ব আছুৰ তাক লৈ এতিয়া ব্যাপক জল্পনা কল্পনা চলিছে। আছুৰ এখন অধিৱেশন ইতিমধ্যে আমি জনাইছোঁ যে বিভিন্ন প্ৰান্তৰ ৰাজ্যৰ 10,000 প্ৰতিনিধিবৰ্গ তালৈ গৈছে। সাংস্কৃতিক কাৰ্যসূচী, সাংস্কৃতিক শোভাযাত্ৰা কেইটামান মুহূৰ্তৰ পিছতে আৰম্ভ হ'ব আৰু ইতিমধ্যে পতাকা উত্তোলন কৰা হ'ব। আজি সভাপতি দীপাংকন নাথে কৰিব পতাকা উত্তোলন। আৰু কোন হ'ব আছুৰ পৰৱৰ্তী সভাপতি সম্পাদক? পুনৰ দীপাংকন লুৰিণে হ'ব নেকি, ল'ব নেকি নেতৃত্ব? সঁচাকৈ আছু এৰিব নেকি পিতামহ স্বৰূপ সমুজ্জ্বল ভট্টাচাৰ্যই? শনিবাৰে সকলো জল্পনা কল্পনাৰ অন্ত পৰিব। কোন হ'ব সদৌ অসম ছাত্ৰ সন্থাৰ পৰৱৰ্তী সভাপতি আৰু সাধাৰণ সম্পাদক? সভাপতি আৰু সাধাৰণ সম্পাদকৰ দৌৰত আছে কোন কোন? পুনৰ সদৌ অসম ছাত্ৰ সন্থাতেই থাকিব নেকি সভাপতি দীপাংক কুমাৰ নাথ আৰু সাধাৰণ সম্পাদক লুৰিণ জ্যোতি গগৈ? উজনি, নামনি আৰু মধ্য অসমৰ বহু কেইগৰাকী প্ৰতিনিধিৰ সভাপতি আৰু সাধাৰণ সম্পাদকৰ দাবীদাৰ হিচাপে নাম উচ্চাৰিত হৈছে। সেই অনুসৰি নাম চৰ্চাত আছে শিৱসাগৰৰ উদীপ্ত জ্যোতি গগৈৰ। আইনৰ লগতে গণসংযোগ আৰু সাংবাদিকতাত স্নাতক উদীপ্ত জ্যোতি সভাপতি বা সাধাৰণ সম্পাদক পদৰ দাবীদাৰ।
ডিব্ৰুগড় জিলা ছাত্ৰ সন্থাৰ সাধাৰণ সম্পাদক শংকৰজ্যোতি বৰুৱাৰ নামো আছে চৰ্চা। সমাজশাস্ত্ৰ বিষয়ত স্নাতকোত্তৰ ডিগ্ৰীধাৰী শংকৰজ্যোতি অত্যন্ত সক্ৰিয় সদস্য সংগঠনটোৰ। শংকৰৰ উপৰিও গহপুৰৰ আছু নেতা হিন্দী বিষয়ত স্নাতকোত্তৰ ডিগ্ৰীধাৰী প্ৰজ্ঞান ভূঞাও সভাপতি অথবা সম্পাদক পদৰ দাবীদাৰ। ঠিক সেইদৰে বৰ্তমান আছুৰ কেন্দ্ৰীয় কাৰ্যনিৰ্বাহক সদস্য মৰিগাঁৱৰ উৎপল শৰ্মাৰ নামো সঘনে উচ্চাৰিত হৈছে। কামৰূপ মহানগৰৰ প্ৰকাশ দাস আৰু ধৰ্মেশ্বৰ দাসৰ নাম উচ্চাৰিত হৈছে সভাপতি বা সাধাৰণ সম্পাদক পদৰ বাবে। বৰপেটা জিলাৰ প্ৰদীপ দাসৰো নাম উচ্চাৰিত হৈছে দুয়োটা পদৰ বাবে। কেন্দ্ৰীয় সমিতিৰ নেতা তথা সদৌ গুৱাহাটী ছাত্ৰ সন্থাৰ দিব্যজ্যোতি মেধিও সভাপতি অথবা সাধাৰণ সম্পাদক পদৰ দাবীদাৰ। দিব্যজ্যোতি অভিযন্তা হোৱাৰ লগতে গণসংযোগ বিষয়ৰ স্নাতকোত্তৰ ডিগ্ৰীধাৰী। ইফালে বৰ্তমানৰ সভাপতি দীপাংক কুমাৰ নাথ আৰু লুৰিণজ্যোতি গগৈও পুনৰ ছাত্ৰ সন্থাৰ মজিয়াতে থাকিব বুলি প্ৰকাশ কৰিছে এক বিশেষ সূত্ৰই। দীপাংক নাথ উপদেষ্টা পদত আৰু লুৰিণজ্যোতি গগৈ সভাপতি পদত অধিষ্ঠিত হ'ব বুলি দাবী কৰে এক সূত্ৰই। যিহেতু বৰ্তমানৰ মুখ্য উপদেষ্টা ডক্টৰ সমুজ্জ্বল কুমাৰ ভট্টাচাৰ্যই ছাত্ৰ সন্থাৰ পৰা বিদায় ল'ব বুলি ইতিমধ্যে নিজেই ৰাজহুৱা কৰিছে, সেয়ে হলে কেৱল সাধাৰণ সম্পাদক পদতহে নতুন মুখে স্থান পোৱাৰ সম্ভাৱনাই প্ৰবল। অন্যহাতে দুলীয়াজানৰ সাধাৰণ অধিৱেশনতে সংগঠনটোৰ পৰা বৰ্তমানৰ সভাপতি দীপাংক কুমাৰ নাথৰ লগতে সাধাৰণ সম্পাদক লুৰিণজ্যোতি গগৈয়ে অৱসৰ গ্ৰহণ কৰি নৱগঠিত অসম জাতীয় পৰিষদত যোগদান কৰিব বুলিও সৰব চৰ্চা চলিছে। এই সকলোবোৰ জল্পনা কল্পনাৰ অন্ত পৰিব 21 নৱেম্বৰত অনুষ্ঠিত হ'বলগীয়া বিষয়া বাছনি সভাতহে। ব্যুৰো ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। আৰু এই মুহূৰ্তত আমি পোনপটীয়াকৈ আপোনালোকক লৈ গৈছোঁ হীৰকৰ কাষলৈ। ইতিমধ্যে আমি জনাইছোঁ যে দুলীয়াজানত এইবাৰ অনুষ্ঠিত হৈছে আছুৰ সপ্তদশ অধিৱেশন আৰু অধিৱেশনৰ শেহতীয়া কাৰ্যসূচী সন্দৰ্ভত অধিক জানিবলৈ পোনপটীয়াকৈ সংযোগ স্থাপন কৰিছোঁ হীৰক জ্যোতি মালাকৰ সৈতে। হীৰক, আপোনাৰ কাষলৈ আহিছোঁ, এই মুহূৰ্তৰ কি পৰিৱেশ, তাত কি হৈ আছে আপোনাৰ পৰা জানিব বিচাৰিছোঁ কাৰ্যসূচী সন্দৰ্ভত। হয় ৰশ্মিতা, সপ্তদশ যি দুলীয়াজান অধিৱেশন আছে ছাত্ৰ সন্থাৰ দুলীয়াজান অধিৱেশন আজি দ্বিতীয় দুদিন, আৰু দ্বিতীয় দিনা দেখিবলৈ পোৱা গৈছে কিছু সময় পিছতেই পতাকা উত্তোলন কাৰ্যসূচী অনুষ্ঠিত হ'ব। কিন্তু কাৰ্যনিৰ্বাহ যিখন সভা, সেই সভা পলমকৈ কালি নিশা ভাগলৈকে, নিশা দেৰিলৈকে অনুষ্ঠিত হোৱাৰ বাবে কিছু পিছতেই পতাকা উত্তোলন কাৰ্যসূচী গ্ৰহণ অনুষ্ঠিত হ'ব। আৰু মই প্ৰথমে সামগ্ৰিক দৃশ্য ইয়াৰ চলাকটকী যি খেলপথাৰ আছে, ৰাজহুৱা খেলপথাৰ, সেই খেলপথাৰ দৃশ্য দেখাবলৈ চেষ্টা কৰিছোঁ। ইয়াত দেখিছে আপোনালোকে কেইবাখনো তোৰণ দিয়া হৈছে। লগতে মই ক'ব বিচাৰিম যে বৰ্ণাঢ্য যি সাংস্কৃতিক শোভাযাত্ৰা, সেই শোভাযাত্ৰা কিছু সময় পিছতে বা 11 বজাত অনুষ্ঠিত হ'ব। আৰু এই মুহূৰ্তত দেখিছে আপোনালোকে যি চলাকটকী খেলপথাৰ, সেই খেলপথাৰত যিসকল আহোমৰ স্বৰ্গদেউ তেওঁলোকৰ চিত্ৰ অংকন কৰা হৈছে। ঠিক একেদৰে ইয়াত চৰিত্ৰপূৰ্ণ কাৰ্যসূচীৰ যিসমূহ কাৰ্যসূচী ৰখা হৈছে, আৰু লগতে ইয়াত অতিকৈ সুন্দৰকৈ সজাই তোলা হৈছে। আৰু যিহেতু বিভিন্ন এই যি অধিৱেশন, এই অধিৱেশন আটাইতকৈ গুৰুত্বপূৰ্ণ হৈ পৰিছে, কিন্তু দুটা বিষয় বৰ গুৰুত্বপূৰ্ণ হৈছে। যদিও মই পূৰ্বতে কৈছোঁ, এতিয়া উল্লেখ কৰিম যে যিহেতু দুটা বিষয়ত পৰৱৰ্তী 5 বছৰলৈকে আছু সাধাৰণ সম্পাদক, সভাপতীয় সম্পাদক কোন হ'ব, যিহেতু এইবাৰ বিভিন্ন বিষয় চৰ্চিত হৈ পৰিছে। আৰু তাৰ ভিতৰতে এজন চৰ্চাত বিভিন্নজনৰ নাম উত্থাপন হৈছে, আৰু তাৰে ভিতৰত চৰ্চাত আছে শংকৰজ্যোতি বৰুৱা। আৰু শংকৰজ্যোতি বৰুৱা মোৰ লগত আছে, যিহেতু চৰ্চাত আছে সম্পাদক পদৰ বাবে, কি ক'ব বিচাৰে প্ৰথম প্ৰতিক্ৰিয়া কি? আচলতে চৰ্চাত থকা কথাটো বৰ্তমান ছ'চিয়েল মিডিয়া বা সংবাদ মাধ্যমৰ জৰিয়তে গোটেই কথাখিনি আহিছে। এটা কথা ক'ব লাগিব যে সদৌ অসম ছাত্ৰ সন্থাৰ মজিয়াত দায়িত্ব বিচাৰিলে পোৱা বস্তু নহয়, দিলে লোৱা বস্তু। গতিকে কাৰ্যনিৰ্বাহক সভা আৰু প্ৰতিনিধি সভাই যিয়ে দায়িত্ব নিদিয়ক লাগিলে সদৌ অসম ছাত্ৰ সন্থাৰ প্ৰতিজন কমিটি ল'বৰ কাৰণে প্ৰস্তুত, আৰু প্ৰতিনিধি সভাই আমাকো যি দায়িত্ব অৰ্পণ কৰে সেই দায়িত্ব ল'বৰ কাৰণে আমি প্ৰস্তুত। এটাই কথা, সদৌ অসম ছাত্ৰ সন্থাত যিয়ে দায়িত্ব নাপাওঁ, সদৌ অসম ছাত্ৰ সন্থাৰ লগতে অসমৰ ৰাইজ, লগতে জাতি জনগোষ্ঠী সকলোকে একত্ৰিত কৰি আগুৱাই লৈ যোৱা আৰু মনৰ যিবিলাক পৰিকল্পনা শৈক্ষিক ক্ষেত্ৰত, সামাজিক
সামাজিক ক্ষেত্রে এই পরিকল্পনাবিলাক যাতে সুচারুরূপে পালন করব পাই তার কারণে সদায় চেষ্টা চলাই যাম। যেহেতু কালি অগ্নিমখন কার্যনির্বাহক যেহেতু সমুজ্জ্বল কুমার ভট্টাচার্য অংশগ্রহণ করেছিল তার যথেষ্ট আবেগিক হয়ে পড়েছে, সচাকৈ সমুজ্জ্বল কুমার ভট্টাচার্য এবার আসুর অব্যাহতি গ্রহণ করব নাকি? অন্তিমখন কার্যনির্বাহকত আসলে চলি থাকা কার্যনির্বাহকর কোনখিনি কাম কাজ রয়ে গেল বা আগিয়া দিনত জাতিটুক বা অসমখনক আগুয়াই লৈ যাবৰ কাৰণে কিছু রূপরেখা অঙ্কন করার কারণে তাত আলোচনা হয়েছে। ইয়ারে সমুজ্জ্বল দায়ে ইতিমধ্যে রাজহুয়াভাবে কয়ে আছে যে বিদায় লব, কিন্তু তার পরিবর্তে আন এটা আমার কারণে আশার বতরা যে তখেতে সদৌসম ছাত্র সন্থাত প্রত্যক্ষ বা পরোক্ষভাবে থাককে বা না থাকক তখেতে কিন্তু সদৌসম ছাত্র সন্থাক শেষ নিঃশ্বাস থাকালেকে আজীবন সেবা আগবহাম বলে কৈছে। গতি আমার কর্মীসকলের কারণে এই আশার বতরা বলে ধরছো। আর আজি সন্ধ্যার পর আরম্ভ হবল প্রতিনিধি সভাত আসলে বিষয়খিন চূড়ান্তভাবে সিদ্ধান্ত লওয়া হব, কারণ সমুজ্জ্বল দায় অবসর হওয়ার কথা ঘোষণা করলে আমার ছাত্র প্রতিনিধিসকলের মনের কথাও তখেতে শুনব লাগিব। গতি আটাইখিন কথা এই তিনদিন স্পষ্ট হয়ে পড়ব বলে আমি আজি যখন প্রতিনিধি সভা হব সেই প্রতিনিধি সভাতে নিশ্চিত হয়ে পড়ব নাকি সমুজ্জ্বল কুমার ভট্টাচার্য থাকিব নে নাথাকে আসু? আসলে আজি প্রতিনিধি সভাখন আরম্ভণি হব, গতি যদি এই বিষয়সমূহ সমুজ্জ্বল দায় উত্থাপন করে যে ছাত্র সন্থার পর অবসর লওয়ার কথা তেতিয়া হয়তো আমার প্রতিনিধিসকলের বক্তব্য থাকিব। গতি প্রতিনিধিসকলে হয়তো তেখেতক ছাত্র সন্থার মজিয়াত সেবা আগবাবর কারণে প্রত্যক্ষভাবে অনুরোধ জানাবো, আর তার মাজত সমুজ্জ্বল দায় কি সিদ্ধান্ত লয় সেই সিদ্ধান্ত আসলে এই তিনদিন হবলগা প্রতিনিধি সভাতে চূড়ান্ত হয়ে পড়ব। আজি কার্যসূচী কি কি আছে আপনার জানি? আজির কার্যসূচী আমার খন্তেক সময়ের পাশতে পতাকা উত্তোলন শহীদতর্পণ হব, আর ইয়ারে সমন্বয় সাংস্কৃতিক শোভাযাত্রা বিভিন্ন জাতি জনগোষ্ঠীক প্রতিনিধিত্ব করে দুলিয়াজানের পর আমি সমন্বয়ের বার্তা দিবর কারণে চেষ্টা করছো। গতি মূলত এই তিনটা মূল কার্যসূচী আর সন্ধ্যালয় প্রতিনিধি সভা আন একটা গুরুত্বপূর্ণ কার্যসূচী আজি রূপায়ণ হব। ধন্যবাদ থাকিল। আর মানে কোথাও যে আজি কেবাটাও গুরুত্বপূর্ণ কার্যসূচী আছে, আর তার ভিতর আছে কিছু সময় পিছতেই পতাকা উত্তোলন কার্যসূচী অনুষ্ঠিত হব, যত সভাপতি দীপাঙ্গ নাথে পতাকা উত্তোলন করব, তার পিছতেই সাংস্কৃতিক শোভাযাত্রা হব, যত 10,000 আসু কর্মীয়ে অংশগ্রহণ করব, কেবাগী শিল্পীয় অংশগ্রহণ করব। আর তার এই যে শোভাযাত্রা তৈল নগরী দুলিয়াজান চলাকটা কটকী যে খেলপথার আছে সেই খেলপথারপা এই শোভাযাত্রা আরম্ভ হব। আর শোভাযাত্রা মানে কোথাও তৈল নগরী দুলিয়াজানের 4-5 কিলোমিটারলকে হব, আর পুনের এই তৈল এই যে চলাকটকী খেলপথার আছে সেই চলাকটকী খেলপথার পুনের মিলিত হব, আর তারপরে প্রতিনিধি সভা হব। মূল বিষয়টি হয়েছে যে সমুজ্জ্বল কুমার ভট্টাচার্য এবার আসুত থাকবে না, যেহেতু রাজহুয়াভাবে কৈছে যে এই দুলিয়াজান যে অধিবেশন আছে এই অধিবেশনতে আসু নিশ্চিত হয়ে পড়ব। আমি এই মুহূর্তে হিরকক ধন্যবাদ জানাইছো। আমি পরবর্তী কার্যসূচীর পুনের যাম দুলিয়াজানলৈ পুনপিতা সম্প্রচার বাবে। বজালির গড়ত নিশা এক ভয়ঙ্কর অগ্নিকাণ্ডর সূত্রপাত হয়। বনরিয়া ধাবাত রহস্যজনকভাবে অগ্নিকাণ্ডর সূত্রপাত। বুধবার নিশা ধাবা বন্ধ থাকার সময়সতে সংঘটিত হল এই অগ্নিকাণ্ডর ঘটনা। সিলিন্ডার বিস্ফোরণের ফলত ভয়ঙ্কর রূপ ধারণ করেছে জুয়ে। জুই 30 লক্ষাধিক টাকার সামগ্রী ভস্মীভূত হয়। ঘটনাস্থলীত বাঘ মরা আর পাঠশালার পর অহা অগ্নিপাবক বাহিনীর বহু চেষ্টার অন্ততে জুই নির্বাপন করবলে সক্ষম হয়। যেটা জুই ছানি ধরেছে তেতিয়া আমাক খবর দিছে, গতি আমি খবর পাল মাত্রকে আমি ইয়াতে আহি উপস্থিত হয়েছো। আহি যিখিনি পারিছো আমি সেইখিনি ততাতৈয়াকৈ আমি জুইটো নির্বাপন করছো। আমার লগতে পাঠশালার পরও আমি তেখেতসকলক জুইটো দেখা পাই নিমন্ত্রণ করে আহিব কৈছো, আর তেখেতসকলেও আহিছে। গতি সেই ধরনের আমি জুইটো নুমাইছো, আর আমি খবরটো পাইছো, আর পাই তারপর আমি ইয়াতে দৌড়ি আইছো। আর কিন্তু অহা অবস্থায় একেবারে জ্বলি আছে জুই, প্রায় পুরা কাম শেষে হয়েছে।